গুৱাহাটীৰ বুন্দা চপাইডাঙত ভয়ংকৰ অগ্নিকাণ্ড। চপাইডাঙত থকা আইকন একাডেমি নামৰ শিক্ষা প্ৰতিষ্ঠানখনৰ চৌহদৰ ভিতৰত সংঘটিত হৈছে এই অগ্নিকাণ্ড। নিমিষতে জুইত জাহ গৈছে এটা ঘৰ। আন স্থানলৈ জুই সম্প্ৰসাৰণ হোৱাৰ আশংকাত শংকিত অঞ্চলবাসী। ইতিমধ্যে জুই নিৰ্বাপন কৰিবলৈ ঘটনাস্থলীত উপস্থিত হৈছে অগ্নি নিৰ্বাপক বাহিনীৰ কেইবাখনো বাহন। বিদ্যুতৰ শ্বৰ্ট চাৰ্কিটৰ ফলত এই অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ ৰাইজৰ। শ্বৰ্ট চাৰ্কিটৰ ফলত লগা বুলি মানে জুই লগা বুলি আমাক কৈছে। এতিয়া ঘৰত কোনো নাছিলে, কালি যিখিনি মানুহ আছিল তেওঁলোক ঘৰত গৈছে, ঈদৰ কাৰণে তেওঁলোক ঘৰত গৈছিল। হঠাতে মানে জুই লাগি উঠিছে, তাৰপিছত ফোন কৰিছে। লগে লগে আমি থানাত জনালোঁ, থানা মানে ফায়াৰ ব্ৰিগেড মাতিছে, কিন্তু ৰাস্তা অসুবিধাৰ কাৰণে আমাৰ যথেষ্ট পলম হৈছে ফায়াৰ ব্ৰিগেড অহা। এতিয়াও জুই মানে কণ্ট্ৰল কৰিব পৰা নাই, জুই জ্বলি আছে। কাৰ ঘৰটো? এইটো আইকন একাডেমিৰ তেওঁলোকৰ ঘৰ হয়, তাত কিছু লেবাৰ আছিলে। তো লেবাৰ থকা ঘৰটো লেবাৰখিনি কালি ঘৰত গৈছে, সেই সময়ত আজি মানে ঘৰটো গৈছে। কাৰো একো হোৱা নাই এতিয়া বৰ্তমানলৈকে? ক'ব পৰা নাই, মানে একো হোৱা নাই, মানুহ নাই, যিহেতুকে নাছিলে কোনো মানুহৰ ক্ষতি হোৱা নাই, কিন্তু ঘৰটোৰ ভিতৰত কি কি আছিল কি নাই সেইবিলাক এতিয়াও জানিব পৰা। নিউজ ডেস্ক ৰিপৰ্ট, ভইচ 24x7।